হেল্ল' এভৰিৱান টুডে উই উইল ডিছকাছ এবাউট দ্য ইণ্টাৰফেচ মেনু অফ মাইক্ৰছফ ৱৰ্ড টু থাউজেণ্ড চেভেন চ' ফাৰ্ষ্ট অফ অল উই হেভ টু ন' হোৱাট ইজ মাইক্ৰছফ ৱৰ্ড মাইক্ৰছফ ৱৰ্ড ইজ এ ৱৰ্ড প্ৰচেচিং ছফ্টৱেৰ এটা ৱৰ্ড প্ৰচেচিং ছফ্টৱেৰ হয় আৰু যিটো এটা এপ্লিকেশ্যন হয় মাইক্ৰছফ অফিচৰ লাইক আদাৰ এপ্লিকেশ্যন মাইক্ৰছফ এক্সেল মাইক্ৰছফ পাৱাৰ পইণ্ট আৰু যিখিনি আমি নেক্সটত ডিচকাছ কৰিম আৰু মাইক্ৰছফ ৱৰ্ড যি ফাৰ্ষ্ট ডেভলপ কৰিছিলে হৈছিলে ইন দ্য ইয়াৰ নাইনটিন এইট্টি থ্ৰী এণ্ড ইট ৱাজ ডেভলপড বাই দ্য কোম্পেনী মাইক্ৰছফ ছ' লেটছ গেট ষ্টাৰ্টেড টুডে বাই অ'পেনিং মাইক্ৰছফ ৱৰ্ড এণ্ড ফৰ ডেট উই হেভ টু ক্লিক অন দ্য ষ্টাৰ্ট বাটন চ' লেট আছ চি আমি ফাৰ্ষ্ট ষ্টাৰ্ট বাটনত ক্লিক কৰিম ইয়াত মোৰ এতিয়া অলৰেডি ওলাই আছে যিহেতু মই মাইক্ৰ'চফ্ট ৱৰ্ডটো অলৰেডি ইউজ কৰিছিলোঁ আদাৰৱাইজ আমাৰ প্ৰগ্ৰামছত গৈ আমি কি কৰিব লাগিব সেইটো টাইপ কৰিব লাগিব আমি মাইক্ৰছফ অফিচ টাইপ কৰিম ছ' যেতিয়া আমি মাইক্ৰছফ অফিচ টাইপ কৰিম ছ' আমাৰ মাইক্ৰছফ অফিচৰ মাইক্ৰছফ ৱৰ্ডটো আমাৰ ডিছপ্লে হ'ব চ' দেন উইল ক্লিক হিয়াৰ আমি ইয়াত ক্লিক কৰাৰ লগে লগে আমাৰ ওয়ার্ড ইন্টারফেস কোন রান হব সো দিস দ্য মাইক্রোসফট ওয়ার্ড ইন্টারফেস এন্ড লেটাস্ট ডিসকাশ অবাউট দ্য ডিফারেন্ট ফিচার্স অফ দ্য ইন্টারফেস সো ফার্স্ট অফ অল আমার টপমোস্ট যদি বার থাকে সেই বারডালক কাইটেল আমার টাইটেল বার বুলি কয় হয় ইন দ্য টাইটেল বার আমি দেখিস স্ক্রিনত দে আর টু অপশনস ডকুমেন্ট এন্ড চ' ডকুমেণ্ট ওৱান টু যেতিয়ালৈকে ওলাব যেতিয়ালৈকে আমি এটা ফাইল চেভ নকৰোঁ ছ' ফাইলটো এটা যেতিয়া আমি ছে'ভ কৰিম তেতিয়া চেভ কৰাৰ পিছত আমি যি নামত ফাইলটো ছেভ কৰিম সেই নামটো আমাৰ আহিব আৰু মাইক্ৰছফ ৱৰ্ড ইজ দ্য এপ্লিকেশ্যন উই আৰ ইউজিং চ' ইট ইজ ডিছপ্লেড হিয়াৰ এণ্ড ৰাইট মষ্টত যিটো আমি স্ক্ৰীণত দেখি আছোঁ সেই তিনিটা বাটন কোৱা হয় মিনিমাইজ মেক্সিমাইজ এণ্ড ক্ল'জ বাটন দেন আমাৰ লেফ্ট মষ্টত আমাৰ এই প'ৰ্চনটোক কোৱা হয় কুইক এক্সেছ টুলবাৰ বুলি কোৱা হয় ছ'ন দ্য কুইক এক্সেছ টুল বাৰ ছেভ আছে ৰিডো আছে আণ্ডো আছে এণ্ড আমি ৰাইট চাইডত ক্লিক কৰিলে এখন পপ আপ মেনু আহিব তাত ডিফাৰেণ্ট আমাৰ অপশ্যন আছে এইখিনিৰ পৰা আমি কিছুমান মেনু ইয়াতে এড কৰিব পাৰোঁ দেন আমাৰ লেফ্ট মষ্টৰ কৰ্ণাৰত যিটো বাটন থাকে তাক কোৱা হয় অফিচ বাটন চ' ক্লিকিং দ্য অফিচ বাটন কে পপ আপ মেনু উইল এপিয়াৰ আৰু আমি ইয়াত দেখিবলৈ পাইছোঁ যে ডিফাৰেণ্ট টাইপছ অফ ইয়াতো আমাৰ কি আছে মেনু আছে অপশ্যন আছে সেইখিনি আমি কৰিব পাৰোঁ নিউ অ'পেন ছেভ গতিকে আমি ইয়াতে গৈ পেলাই ছেভ কৰিব পাৰোঁ অ'পেন কৰিব পাৰোঁ নিউ ডকুমেণ্ট এটা আমি কি কৰিব পাৰোঁ ক্ৰিয়েট কৰিব পাৰোঁ দেন আমাৰ যিটো ৰিবন বুলি কোৱা হয় এই পাৰ্চনটোক কোৱা হয় আমাৰ ৰিবন দে আৰ চেভেন টেপছ ইন দ্য ৰিবন সাতটা টেপ আছে আমাৰ হোম ইনচাৰ্ট পেজ লেআট এনেকৈ সাতটা আমাৰ টেব আছে যিটো আমি স্ক্ৰীণত দেখি আছোঁ প্ৰত্যেকটো টেবৰ এগেইনষ্টত আমাৰ এটা গ্ৰুপ বা ব্লগ আছে চ' ইয়াতে আমি হোম টেবৰ আণ্ডাৰত দেখিছোঁ যে ক্লিপবৰ্ড ফণ্ট পেৰেগ্ৰাফ ষ্টাইল এনেকৈ আমাৰ কি আছে গ্ৰুপ আছে চ' আমি যদি ইনচাৰ্টত যাওঁ চ' ইনচাৰ্টত গ'লেও আমি তেনেকুৱা বিভিন্ন ধৰণৰ ডিফাৰেণ্ট গ্ৰুপছ বা ব্লগছ আমি দেখিবলৈ পাম সো ইয়াতে আমি বিভিন্ন ধরনের আমি চেঞ্জেস বা এডিটিংবাক আমি কি কৰিব পাৰো। সো কেন আমি করব পো সো সেইখানি আমি নেক্সট ডিসকাস কৰিম আজি জাষ্ট আমি ইন্ট্রোডাক্টরি পার্টখানি আমি চাইছো। সো এটা রাইট সাইডত এই যে আমি স্ক্রিনত দেখি আছো এই বারডালক বাৰ বার কোয়া হয় ইট ইজ ক্রল দ্য স্ক্রল বাৰ ইয়াৰ জৰিয়তে আমি কি কৰিব পাৰোঁ পেজ এখন আপ ডাউন কৰিব পাৰোঁ ওপৰৰ বা তল আমি কৰিব পাৰোঁ পেজ এখনৰ ওপৰলৈ বা তললৈ আমি কি কৰিব পাৰোঁ যাব পাৰোঁ চ' এই এৰিয়াটোক কোৱা হয় আমাৰ কি বুলি কোৱা হয় ডকুমেণ্ট এৰিয়া চ' ডকুমেণ্ট এৰিয়া ইয়াত আমি টাইপ কৰোঁ ইয়াতে টাইপ কৰাৰ পিছতে আমি ইয়াতে আমাৰ গোটেই চেঞ্জেছবিলাক কৰোঁ চ' এইখনতে হৈছে মেইন এৰিয়া য'ত আমি লিখোঁ আমি টাইপিংবিলাক এই এৰিয়াটোত কৰা হয় চ' এই এৰিয়াটোত কৰাৰ পিছত এতিয়া আমাৰ এটা আমি দেখিছোঁ স্ক্ৰীণত এডাল আমাৰ কি হৈছে ব্লিংক হৈ আছে এটা পইণ্ট এটা আমাৰ ব্লিংক হৈ আছে চ' সেইটোক কোৱা হয় আমাৰ কি বুলি কোৱা হয় দিছ ইজ কল্ড দ্য ইনচাৰ্চন পইণ্ট চ' ডেট মিনছ উই কেন ষ্টাৰ্ট ৰাইটিং হেয়াৰ আমি ইয়াৰ পৰা আমি টাইপিংটো কি কৰিব পাৰোঁ ষ্টাৰ্ট কৰিব পাৰোঁ এই বাৰডালক কোৱা হয় কি বুলি কোৱা হয় ষ্টেটাছ বাৰ বুলি কোৱা হয় ইয়াত আছে আমাৰ পেজ নাম্বাৰ আছে চ' পেজ নাম্বাৰ ওৱান অফ ওৱান ডেট মিনছ আমাৰ এটা পেজ আছে যদি আমাৰ ইয়াতকৈ বেছি পেজ থাকে যিটা পেজ থাকে সেইটো আমাৰ ইয়াতে ইণ্ডিকেট কৰি থাকিব কেইটা পেজ আছে আমি কোন নম্বৰ পেজত আছোঁ সেই বস্তুটো ইয়াতে ইণ্ডিকেট হৈ থাকিব ছ' দেন তাৰ ৰাইটত আছে আমাৰ ৱৰ্ড ৱৰ্ড জিৰ' হৈ আছে কাৰণ আমি ইয়াত একো লিখা নাই ডকুমেণ্ট এৰিয়াত এতিয়া ডকুমেণ্ট এৰিয়াত যদি আমি কিবা টাইপ কৰোঁ ছ' টাইপ কৰাৰ লগে লগে আমাৰ কেইটা ৱৰ্ড আছে সেই ৱৰ্ডটো ইয়াতে ডিছপ্লে হৈ যাব আমি এতিয়া এটা ৱৰ্ড টাইপ কৰিছোঁ ছ' ৱৰ্ড ওৱান হৈছে দেন নেক্সট যদি আমি আকৌ এটা ৱৰ্ড টাইপ কৰোঁ দেন আমি দেখিবলৈ পাম স্ক্ৰীণত ৱৰ্ড টু হৈ গৈছে ছ' এনেকৈ যেইটা ৱৰ্ড হয় সেই ৱৰ্ড ইয়াতে ইণ্ডিকেট হ'ব এতিয়া কোনো ৱৰ্ড নাই ছ' ৱৰ্ড ইজ জিৰ' সো এই কোৱা হয় আমার জুম কন্ট্রোলস বলে কোয়া হয় ইয়াতে আমি পেজ এটা কি করবো জুম করবো ৰাইট সাইডে যদি যাও ডেট ইজ কল জুম ইন পেজটো জুম হৈ যাব এন্ড যদি আমি লেফট সাইডে আহ পেজখান সরু হৈ গৈ থাকিব এণ্ড জুম আউট ইট ইজ কল জুম আউট আমি সাধারণত মিডিল পর্শনত রখা হয় আর ইয়াতে আমার ক্লিক করলে এটা পপ আপ মেনু সো ইয়াতে আমি জুম টু মডিফাইপ টু হান্ড্রেড পারসেন্ট হান্ড্রেড পারসেন্ট মডিফিকেশন অপশন আছে যেবাক আমি নেক্সট ডিসকাস কৰিম সো এইখিনে হৈছে আমি জানিবলগীয়া কথা মেইন ইন্টারফিস বিষয়ে কিবা যদি কনফিউজন আছে হলে ইউ কেন আস্ক মি এন্ড বাকি আমি কৰিবলগীয়া আছে যিখিনি আমি চাম সেইখিনি আমার কেনেকৈ চেঞ্জেছবিলাক হবো উই উইল ডিছকাছ ইন দ্য নেক্সট ক্লাস ওকে থেংক ইউ